আৰে তুমি শুনাচোন দাদা ও দাদা কি হ'ল ভাইটি কি চিন্তা কৰি আছ আজি বৰ ভাগৰ লাগিছে ভাগৰ একেবাৰে অশান্তিৰে ভৰি পৰিছে মনবোৰ কিহৰ অশান্তি এই অফিচ ডিউটি এইবোৰ কৰি কৰি মনটো একেবাৰে অশান্তিৰে ভৰি পৰিছে আচলতে কি জান নগৰৰ এই গতানুগতিক জীৱনটোৰ পৰা আঁতৰি অকণমান শান্তি বিচাৰি যাবৰহে মন গৈছে শান্তি আজিৰ দিনত এনেকুৱা শান্তি নাপাওঁ নহয় আজিকালিতো এইবোৰেই জীৱন দাদা জীৱনটো এনেকৈ আগুৱাই নিব লাগিব জীৱন অপেক্ষাৰতো এটা সীমা আছে নহয় মানে অফিচত আজি অলপ ব্যস্ত থাকিবলগীয়া হ'ল হ'ব তুমি তোমাৰ নিজৰ কামতে ব্যস্ত থাকা মাথো মোৰ বাবে সময় উলিয়াব নালাগে তুমি কথাবিলাক বুজিবলৈ চেষ্টা কৰাচোন পত্নীক সময় দিব নোৱাৰিলে স্বামী হোৱাৰ যোগ্যতা কিমান এবাৰ ভাবি চাবা তুমি কথাবিলাক বুজাচোন আছে ভাইটি এতিয়াও শান্তিময় পৃথিৱী এখন আছে ক'ত আছে দাদা তোৰ হয়তো মনত নাই ভাইটি তই সৰু থাকোঁতেই মাহঁত ইয়ালৈ গুচি আহিল সেয়েহে তই তাৰ মিঠা মিঠা সময়বোৰ উপভোগ কৰিবলৈ নাপালি কিন্তু মই তাত জন্ম হৈছোঁ মোৰ শৈশৱ তাত পাৰ কৰিছোঁ গতিকে তাৰ বহুতো ভাল লগা সময় মই উপভোগ কৰিছোঁ সেয়েহে তোকো কৈছোঁ এবাৰ তই মোৰ লগত ওলা নাই নাই মই তালৈ যোৱাত নাই মই ইয়াত বিন্দাছ আছোঁ ভাইটি মই সঁচা কথা কৈছোঁ এবাৰ তই মোৰ লগত গ'লে তই গম পাবি তাত আচলতে কি আছে তাতনো কি আছে দাদা তাত সঁচা মানুহ আছে ইহঁতকেইটাক মই ফোন কৰোঁ তই যি কৰ কৰি থাক মই যাওঁ ভাইটি এইফালে আছোন তই শুন ইহঁতকেইটাই কি কয় হেল্ল' কথা এটা ভাবিছোঁ দুদিনমানৰ কাৰণে গাঁৱৰ পৰা আহোঁগৈ ব'ল তই মোৰ মনৰ কথাটোকে ক'লি ঐ ময়ো গাঁৱলৈ যোৱাৰ কথা ভাবি আছিলোঁ বুজিছ ঠিক আছে ব'ল আইতাৰ সেউতাৰ দৰে বাট এটাই মাতি থাকে ককা দেউতাৰ ৰ'দ ঘাই মাতটোৱে ইয়াত আৰাধ্য আকাশে চাহ দিয়ে গছবোৰক ইয়াত অঘৰী মেঘবোৰে আশা দিয়ে মাটিময় মনক বতাহৰ বুকুচাত থাকেই কুটিমালি অথবা গেন্ধালি সোঁৱৰণিৰ জীৱাশ্মক নিচুকনি শুনাই শিপা মেলে সেউজীয়া তামি ঘৰা তৰা হেঁপাহবোৰে এই মাটি এই হাঁহি এই ৰাগী এই বাঁহী পদূলিয়ে পদূলিয়ে আদৰণিৰ নগলা চোতালে চোতালে আদৰুৱা জপনা গছপাতবোৰে কথা পাতিছে জীৱন সেউজীয়া বতাহজাকে চুপতি মাৰিছে ৰৈ যা মায়াময় সময়
এই দাদাটো যে ইমান দেৰি অহা নাই। তই ৰৈ আছ হ'বলা। তই ইমান দেৰি কৰিলি। এই নকবি আৰু বুজিছ। ইয়াত বাটে বাটে মাত আছে, আছে পোহৰ পিয়াসী মাটিময় হাত। কিৰিলিয়াই গুচি যায় ৰ'দ এজাক, কেতেকী যদি শিয়াৰি গুচি যায় হাঁহি এটা। জপনা খুলিলেই চোতাল, য'ত ফু মাৰি লগে ভাগে খাব পাৰি ভোগালীৰ এসাঁজ। সৌটো ভঁৰাল, সাঁচতীয়া সপোনৰ জিৰণি ঘৰ। সৌটো গঁৰাল, সুখী হাঁহ আৰু ব্যস্ত কুকুৰাৰ আৱাস। গধূলি জাগৰ ধোঁৱাৰে মহ খেদা গোহালিটোতো দেখিছাই, কেনেকৈ আছে কজলা ৰঙালৈ বাট চাই। খেদিনীয়া গৰুৰ জাক আৰু সুৰ ফটা কুহুৰিবোৰ ইয়াতেই আছে। মূৰত জাপি হাতত এচাৰি লোৱা গৰখীয়া ইয়াতেই আছে। পুখুৰীত জীৱন দিয়া হেঁপাহৰ মাছ, মন গ'লেই খেৱাব পাৰি খেৱালি এখেও। মন গ'লেই টোপাব পাৰি হেঁপাহৰ এটা বৰশী। মন গ'লেই দিব পাৰি জাপ, মেলিব পাৰি চিলনি সাঁতোৰ। চোৱাচোন চোৱা, আকাশমুখী তামোল গছৰ চিৰিলি পাতেৰে কেনেকৈ সৰিছে পোহৰ। চোৱাচোন চোৱা, পাণবোৰত কেনেকৈ চিটিকি পৰিছে সেউজীয়া। ইয়াত মাটিময় মানুহে কৰ্ষণ কৰে মাটিৰ প্ৰতিভা। নাঙলৰ মুঠিত কামিলা হাত, ৰঙা আৰু কজলাই ঠিকেই বুজে গিৰিহঁতৰ বাট। কেঁচা বঙিয়াত উত্তৰ পুৰুষৰ খোজৰ সাজ। ইয়াত মাটিৰ থাপনাত থাপি থৈ যায় ভৱিষ্যত। লাৱনী হাতবোৰ খৰগতিৰে চলে। দুপৰৰ বেলিটো বুকুচাত লৈ সোণসেৰীয়া দিনৰ হিৰণ শইজ সিঁচে। এই পথাৰ, এই নাঙল, এই বাৰী, এই বাহনী, ইমান মুকলি, ইমান সতেজ সেউজীয়া। জোনাকী পৰুৱাই পোহৰুৱা গোবাটে এতিয়াও কয় পোৱালি হেৰুওৱা গাইজনীৰ কথা। তৰালিময় আকাশৰ তলৰ চিকুণ চোতালে এতিয়াও কয় বুঢ়ী আইৰ সাধু কথা। ইয়াত এতিয়াও বিহু আছে, ঢোল বাজে, পেঁপা বাজে, কঁকালৰ টঙালিত এতিয়াও ঘাম লাগে। হেঁপাহৰ বিহুৱানত এতিয়াও কলিজাৰ ৰং চৰে। এজুলুকা আশীষেৰে এতিয়াও মন ভৰে। তুলসীৰ তলত নচৰিলেও মৃগপহু, কাতিৰ ৰাতি পোহৰাই জ্বলে আশাৰ এগচি চাকি। তপ্তয়াৰ কান্ধত ভাৰ বৈ অনা আগুনে এতিয়াও লৈ আনে লোনে মাছে দীঘল দিনৰ বাতৰি। এতিয়াও ৰূপহীয়ে তাঁতশালত সপোনৰ গুটি ফুল বাচে। এতিয়াও কুমাৰৰ চাকত কলহে জীৱন ধৰে। এতিয়াও বাঁহৰ বটালিয়ে সপোনৰ ফুল কাটে। এয়া যে গাঁও, এয়া যে চহাৰ সৰল প্ৰাণেৰে উপচা প্ৰান্ত। এয়া যে চহাৰ সৰল মনৰ পৃথিৱী সুন্দৰ। উৰি যোৱা বলাকাৰ পাখিত সৰে ৰান্ধনি বেলিৰ মৰম। লুকাচুৰি খেলা মুখবোৰত জিলেকে সুখৰ বৰণ। এয়া যে গাঁও, ইয়াত এতিয়াও পাতে বৰসবাহ ভাওনা। ইয়াত একে সময়তে বতাহে কঢ়িয়াই কাকতি কুষাৰ অমল আকুতি
আজানৰ প্ৰশান্তিময় সুৰ এটি। ইয়াত এতিয়াও চলে সমজুৱাৰ বৰ্ণাম। ইয়াত এতিয়াও মাও খেউতে আহে যদি বিপদৰ বান। চোৱাচোন চোৱা, ইয়াত আকাশ কিমান বিশাল। চোৱাচোন চোৱা, ইয়াত পথাৰ কিমান ৰসাল। ইয়াত এতিয়াও উৰে জাকৰুৱা ভাটৌ, এতিয়াও কুৰুলিয়াই দুপৰৰ কপৌ। কুকুৰা ডাকতে সাৰ পোৱা এই গাঁৱত এতিয়াও ঢেঁকীৰ চাবে চাবে তেজগুৰা কলা ফুল কপে। পানী তোলা ঘাটত এতিয়াও কেশমতীহঁতে চিৰণি সাঁতোৰ মেলে। ঘাট আছে হেঁপাহৰ, মাত আছে মৰমৰ, জীৱন আছে মানুহৰ। গধূলিৰ ধূলি আৰু লৰালিৰ আজন মথালি, বাঁহৰ আগলি আৰু সুদ বগা বগলী, আমদালি উৰুলি মাহ আৰু হালধি, পোৱালি মেলা বাটবোৰ আৰু মায়াখনা মাতবোৰ, আহঁত গছৰ বুঢ়া ডাঙৰীয়া আৰু পোতা পুখুৰীৰ বাঘবোৰ, তামোল আৰু টুকুৰা, মৰণা আৰু মুখুৰা, নামঘৰ আৰু ভাওনা, জেউৰা আৰু জপনা। ইয়াত ইবেলাৰ কাজিয়া সিবেলালৈ ভাল। ইয়াত নাখায় খোৱাও তাৰো নাই আকা। দুখৰ দিনত বুদ্ধি ভৰসা, সুখৰ দিনতো নপৰে ৰেহা। ইয়াত শিমলুৱে জুই জ্বলাই আকাশত, ইয়াত সোণাৰুৱে সোণ শৰাই বননিত, এজাৰৰ বেজাৰ আৰু নাহৰৰ লহৰ, চোতাল আৰু শেৱালি, ধূলি আৰু ধেমালি। আহিছিলিহে, যাবলৈ হ'লেই। হ'ব দে, এইবাৰ আহিলে কেইদিনমান থকাকৈ আহিম বাৰু। আমি এতিয়া গৈ থাকোঁ। তই ভালদৰে পঢ়া শুনা কৰিবি দেই। এয়া এখন পৃথিৱী ধুনীয়া, এয়া এটা সাধু আপুৰুগীয়া, এয়া যে গাঁও। যাওঁগৈ দে, ভাওনালৈ কিন্তু মাতিবি। মাতিম মাতিম, নিশ্চয় মাতিম। আৰু শুন, তয়ো কিন্তু ভাওনালৈ আহিব লাগিব। গাঁৱলৈ আহি কেনেকুৱা লাগিল? ইয়াত আৰু কেইদিনমান থাকি যাব নোৱাৰিনে? কেনেকৈ থাকিবি? কাইলৈৰ পৰাতো সেই একেই জীৱন, অফিচ ডিউটি। সেইবোৰ গাঁৱলৈকে লৈ আহিব নোৱাৰিনে? নালাগে ভাইটি, চহৰৰ সেই যান্ত্ৰিকতাপূৰ্ণ কৃত্ৰিম সমাজখন গাঁৱত আহি ভৰাবহি নালাগে। গাঁওবোৰ সঁচা অৰ্থত গাঁও হৈয়ে থাকক। ব'ল ব'ল। এয়া যে গাঁও, মনৰ পেৰাত সামৰি থওঁ। এয়া যে গাঁও, কিদৰে বিদায় জনাওঁ, কিদৰে বিদায় জনাওঁ।